हेलो फ्रेंड स्वागतम जनाइছোঁ মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে তো আপোনালোকৰ খবৰ ভালেই চাগে নিশ্চয় মোৰ খবৰ ভালেই তো আজি গৈ আছোঁ মহযুঁজ চাবলৈ গাঁৱতে ঘৰৰ ওচৰতে তুলসীমুখ বৰজানত মহযুঁজ মুছলিম গাঁও তো আজি গৈ আছোঁ মহযুঁজ চাবলৈ আপোনালোকক আহক মহযুঁজ চাওঁগৈ তো ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব ভিডিঅ' চেনেলটোত যদি নতুন আহিছে সাবস্ক্রাইব কৰি দিব ও জুৱাই খেল হউ তাত পাতিছে এইফালে বলক এইফালে বলক এই কিজন মোৰ দাদা হয় দেই মহযুঁজ চাবলৈ ভাল লাগিছে মোৰ ভালেই লাগি আছে বাৰু এই ভোগালী বিহুৰ আমাৰ অসমীয়া সমাজতে পৰম্পৰা আমি মহযুঁজ চাই ভাল পাওঁ মহযুঁজ হয় আমাৰ অসমীয়া সমাজত তো সেই তাকে মহযুঁজ চাবলৈ আহিলে ভালে লাগিছে বাকি সঞ্জীৱে দেখুৱাই দিব আপোনালোকক কেনেকৈ মহবিলাক লাগি আছে জান্দা ক জান্দা হাই আছে চলে আমিও আহিছো বাই বাই আমি আহিছো বাই বাই হৈছে ভাগ্য পৰীক্ষা লেটাৰী খেল চকু ঘূৰাই দিছে যিমান পৰে তিমান পাব এইবোৰ জুৱাই খেল পাতিছে মহৰ বিবাহ ফিল্ডত নাম্বাৰ এইটা একদম হাতটা 4টা 50 টকা আছে আৰু 100 টকা আছে ইয়াত এনেকৈ আছে 250 পাব টোটাল 250 পাব আলা বৰ সময় লাগিব দুইটা সিং সমান কিন্তু দেই সিং ধুনীয়া জোখ কৰিছে দুইটা এটা অলপীয়া বেবি যায় এইফালে এইটো ক'ত নাজানো কি সাউন্ড দিছে কেমে ৰঙা কাপোৰ মহা মানুহটো আঁতৰি দিয়কচোন আগৰ পৰা আমি দেখা নাই আমাৰ মুহাল চাবলৈ দিয়ক না আমি গাধে দেখি আছো মিলিছে দুইটা কিন্তু দেই ইয়াক গোৱালিলে পাগল পরে ধৰি পেলাই লৈ গুচি যাব এই ডাঙৰ দেখা পলাব এতিয়া এইটো কেনে আঁতৰ আছে এইটো কথা আছে এটা দিবগৈ
দিলে এক খুন্দা পোৱালি কেলা ঠিক আছে দেই এই পোৱালি খাতৰনাক আছে পোৱালি দিমাগ আছে সেইজনা পোৱালে চাই চাই দি আছে কোকটো ই কেলা ডাঙৰ হলে বহুত ভাল হ'ব ই। পোৱালিৰ লগত ইয়াক নিমিলে আকৌ বুজিছেনে নাই হট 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 বুঢ়া কেলা খালে কেলা বনিব কেলা বুঢ়া ধৰ কেলা সি কেলা ভাই যাব আকৌ মোক দিলেই কেলা খুন্দাওডাল আকৌ ভৰি পায় লক্ষ্ণৌ মন ঠাণ্ডাত আছে এটি সেইটো এনেই ই কেলা তেনেকৈ ঘূৰিয়ে যায় কেলা পতুৱা মোৰ কেলা সেইটোৱে কেলা এনেই পইচা কোনোবা দি কেলা ভৰি মৰিছে কিমান বস্তু বুঢ়া কেলা গাত দম নাই নহ'লে তাক কেলা ইমান সময় আকৌ এক চুট দিলে হয় কেলা ই দমত ৰখি আছে বুজা নাই তাৰ দম নাই কেলা মই চৰ্দাৰ হৈ কেলা আহিব নেকি নাই এই মোৰটো কেলা এই লক্ষণটোৱে ভাল নহয় ইফালৰ পৰা সিফাল লৈ যাগে ফাকলিলে ফাকলিলৈ লৈ ৰাখে এ হালধি তই আহ